অসমর আর্হিত বিদেশত প্রতিষ্ঠা হব বিদ্যালয়। অসমর বিদ্যালয়ত ভুটানের শিক্ষা সঞ্চালকর সজাতি দল। অসমর শিক্ষার আর্হিত বিদ্যালয় স্থাপন হব ভুটানত। মহানগরীর সমীপবর্তী পামোহিস্থিত অক্ষর ফোরামর আর্হিত বর্হি রাষ্ট্র ভুটানত স্থাপন হব অক্ষর ফাউন্ডেশনের দরে বিদ্যালয়। সোমবারে বৈদেশিক মন্ত্রালয়ে পরিদর্শন করিলে অক্ষর ফোরামর এই বিদ্যালয়। অসমৰ আৰ্হিত বহিৰাষ্ট্ৰ ভূটানত স্থাপন হ'ব অক্সৰ ফাউণ্ডেশ্যনৰ নিচিনা এখন বিদ্যালয়। আজি ভূটানৰ বৈদেশিক পৰিক্ৰমা বিভাগৰ সমন্বিতে 10 শিক্ষা অঞ্চলক আহি উপস্থিত হৈ পৰ্যবেক্ষণ কৰিছে বিদ্যালয়খন আৰু ইয়াৰে পৰা আৰ্হি লৈ গৈছে তেখেতসকলে। পৰৱৰ্তী পৰ্যায়ত আৱৰ্জনাসমূহ বিশেষকৈ পলিথিন দি তেখেতসকলে তাত শিক্ষা গ্ৰহণৰ ব্যৱস্থা আৰম্ভ কৰিব অচিৰেই। অৰ্থাৎ অসমক কপি কৰিব লৈছে ভূটানে। এই বিদ্যালয়খনৰ বিশেষত্ব এইটোৱে যে প্লাষ্টিক দিলে শিক্ষা প্ৰদান কৰা এইখনেই হৈছে প্ৰথমখন বিদ্যালয়। আমাৰ ইয়াতে ল'ৰা ছোৱালীক শিক্ষাৰ লগত আমি ভোকেশ্যনেল ট্ৰেইনিং শিকাওঁ আৰু ভোকেশ্যনেল ট্ৰেইনিং আমি এইকাৰণেই শিকাওঁ কাৰণ কি আমি বিচাৰোঁ কি আমাৰ ল'ৰা ছোৱালী যেতিয়া আমাৰ স্কুলৰ পৰা গ্ৰেজুৱেট হয় তেতিয়া তেওঁলোকৰ এটা স্কিল থাকে যোনটো তেওঁলোকে ইউজ কৰি পেলাই ইনকাম কৰিব পাৰে। সোমবাৰে ভূটানৰ দূতাবাসৰ চি দৰ্জিৰ নেতৃত্বত শিক্ষা সঞ্চালকৰ 10 জনীয়া সজাতি দলে অক্ষৰ ফাউণ্ডেশ্যন পৰিদৰ্শন কৰাৰ লগতে ছাত্ৰ ছাত্ৰীৰ লগত মত বিনিময় কৰে। This is a very new experience and also very fascinating. We are looking forward to seeing how we can make it work in our school. সামাজিক মাধ্যম যোগে বিদ্যালয়খনৰ শিক্ষাদান সম্পৰ্কত অৱগত হৈছিল ভূটানৰ শিক্ষা সঞ্চালকালয় আৰু তাৰ পিছতে নিজ দেশত তেনে বিদ্যালয় স্থাপনৰ লক্ষ্যৰে প্ৰথমটো সজাতি দলে পৰিদৰ্শন কৰি বুজ লয় বিদ্যালয়খনৰ সামগ্ৰিক পৰিৱেশ। It's very encouraging to see how you know in the community there's a school like this. Education is about empowering people. I think the school has made a lot of impact. We saw the school on social media, so we thought we should come and visit and see how the school is making a difference in the community. আৱৰ্জনা ৰোধৰ প্ৰচেষ্টাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক শিক্ষাৰে উপকৃত কৰা গুৱাহাটীৰ সমীপৱৰ্তী পামহিৰ এই বিদ্যালয়খনে এতিয়া গৌৰৱ কঢ়িয়াইছে অসমলৈ। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।